সন্ধিয়া 5 বজাৰ পাছতে বহিঃবিশ্বৰ সংযোগ বিচ্ছিন্ন হৈ পৰে অসমৰ এখন গাঁৱৰ। 110 বছৰ পুৰণি অসম অৰুণাচল সীমামূৰীয়া মাৰ্ঘেৰিটা মহকুমাৰ মুনকাম বস্তিবালা গাঁৱৰ ৰাইজে খৰচুতা তীৰাত নৈ পাৰ হ'বৰ বাবে এখন পকী দলং নথকাত যাতায়াতৰ ক্ষেত্ৰত বহুতো সমস্যাৰ সন্মুখীন হৈ আহিছে। খৰালি স্থানীয় ৰাইজে তীৰাত নৈৰ ওপৰত নিৰ্মাণ কৰি লয় বাঁহৰ দলং। বাৰিষা অহাৰ লগে লগেই দলং নথকাত পুৱাৰ পৰা বিয়লি কেৱল এখন নাৱৰে তীৰাত নৈ পাৰ হ'ব পাৰে আৰু সন্ধিয়া 5 বজাৰ পাছত বহিঃবিশ্বৰ সৈতে সংযোগ বিচ্ছিন্ন হৈ পৰে গাঁওখনৰ। ফলত সুদীৰ্ঘ বছৰে অঞ্চলটোৰ গাঁওবাসীয়ে সমস্যাৰ সন্মুখীন হৈ আহিছে। অন্যহাতে গাঁৱৰ পথৰো আজি পৰ্যন্ত বহীকৰণৰ ব্যৱস্থা নকৰিলে চৰকাৰে। স্থানীয় ৰাইজে মুখ্যমন্ত্ৰীক দাবী জনাইছে যে তীৰাত নৈৰ ওপৰত এখন পকী দলং ব্যৱস্থা কৰি দিয়াৰ লগতে গাঁওখনৰ আন আন সমস্যাসমূহৰো সমাধান কৰি দিয়ে। আজি আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আজি বহু বছৰৰ পৰা আমি লক্ষ্য কৰি আহিছোঁ যে জাগুণৰ যি ৱাৰা বস্তি বুলি কয়, এই ৱাৰা বস্তি আজি 110 বছৰতকৈও পুৰণি গাঁও, কিন্তু কোনো এটা শাসনাধিষ্ঠ চৰকাৰে, কংগ্ৰেছ চৰকাৰে হওক বা বিজেপি চৰকাৰে হওক, আজিলৈকে ইয়াত যি দিহিং নৈ আছে এই দিহিং নৈৰ ওপৰত কোনো ধৰণৰ দলঙৰ ব্যৱস্থা নকৰিলে, তেখেতসকলে ইয়াৰ ৰাইজে যে যি দুৰ্যোগ ভুগিবলগীয়া হৈছে এই কথা কিন্তু আজিলৈকে কোনেও বুজ লোৱা নাই। গতিকে আমি পৰিষদৰ ফালৰ পৰা আজি দাবী জনাইছোঁ অতি সোনকালে যাতে ইয়াত দলং নিৰ্মাণৰ ব্যৱস্থা কৰি ইয়াত অহা যোৱা কৰা ৰাইজৰ তথা স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলৰ বাবে অতি সোনকালে এটি দলঙৰ ব্যৱস্থা কৰি দিয়ে। বাৰিষা ছিজনত তাত চাইছোঁ আমি স্কুলীয়া ছাত্ৰৰ পৰা আৰম্ভ কৰি বেমাৰী ৰোগী মহিলাসকলৰ যথেষ্ট অসুবিধা হয় আৰু এটা সময়সীমা বান্ধি দিয়ে নাৱৰীয়াই। 5টা বজাৰ পিছত তাত নাও বন্ধ হৈ যায়। তো এই ক্ষেত্ৰত আপোনালোকে চৰকাৰক কি আহ্বান জনাব? আমি চৰকাৰক এটা কথাই ক'ব বিচাৰোঁ যে বৰ্তমান সময়ত যে এনেকুৱা সময়ত যে এই স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে যে এটা অসুবিধাৰ সন্মুখীন হৈছে তেখেতসকলে, কাৰণ আজি স্কুল কলেজলৈ বিভিন্ন স্থানত যাব লগা হয়, কোনো নিৰ্ধাৰিত সময় নাই তেখেতসকল কেতিয়া আহি পাব, কেতিয়াবা 6টাও বাজি যাব পাৰে, কেতিয়াবা 7টাও বাজি যাব পাৰে। গতিকে তেখেতসকলে যদি 5টা বজাৰ যদি দলং বন্ধ হৈ যায় বা নাৱৰ কোনো ব্যৱস্থা নাথাকে, গতিকে তেখেতসকলৰ এই যে অহা যোৱা কৰাত বাধা হয়। গতিকে আমি অতি সোনকালে এই দলং নিৰ্মাণৰ দাবী জনাইছোঁ। অন্যথা কিন্তু আমি তিৰাপ জাগুণ আঞ্চলিক সমিতিক লৈ অসম জাতীয় যুৱ ছাত্ৰ পৰিষদে অনাগত দিনত আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। आंधी हो या तूफान, छोटा घर या मकान, ये दीवारें सब झेलता है, मजबूती से सालों चलता है। बराक वैली की नई पहचान, मजबूती का दूसरा नाम वैली सीमेंट। वैली स्ट्रॉन्ग, वेरी स्ट्रॉन्ग।